গুড মৰ্ণিং এভৰিওৱান এটা নতুন ব্লগলৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে ভাল আৰু মোৰ ব্লগবিলাক চাই আছে নে বাৰু কেনেকুৱা পাইছে জনাব দেই কমেণ্টত বহুতে কমেণ্ট নাই দিয়া প্লিজ কমেণ্ট দিব তেতিয়া ভাল লাগিব মানে এতিয়া ৰিচেণ্ট মই যোনখিনি দিছোঁ আচলতে ব্লগ তাত মানে কমেণ্টছ দিয়া নাই আপোনালোকে কমেণ্ট দিবচোন ভাল হ'লেও দিব বেয়া হ'লেও দিব দেই তেতিয়া ভাল লাগিব তাকেই এতিয়া ৰাতিপুৱাই এফালে যাব ওলাইছোঁ মানে মোৰ হাজবেণ্ডৰ অৰিজিনেল ঘৰলৈ যাব ওলাইছোঁ আচলতে অৰিজিনেল ঘৰটো আচলতে গাঁৱত আছিলে কিন্তু এতিয়া নতুনকৈ শ্বিফ্ট কৰিলে বেলেগ এঠাইলৈ চ' তাত মানে আচলতে ঘৰ লোৱা হৈ গ'ল কিন্তু আজি আচলতে নামঘৰ লোৱা আছে আচলতে আমি থাপনা বুলিও কওঁ চ' ভকতবৃন্দক মাতিছে আচলতে নাম কীৰ্তন হ'ব তেনেকৈ আচলতে ল'ব নামঘৰ ভাগ তাকে যাওঁ এতিয়া গৈ অলপ দেৰিয়ে হৈছে যোৱাটো মানে কাৰণ চবেই শুই আছিলে এতিয়া উঠিছে নিষ্ঠাতে উঠি গা চা ধুলে এতিয়া জিও বাথৰুমত সোমাইছে তাকে যাওঁ অলপ দেখুৱাম বাৰু কেনেকুৱা কি হৈছে তেতিয়াহ'লে আগলৈ ব্লগটো চাই থাকিব একদম শেষলৈকে ব্লগটো চাব প্ৰথমতে দেই আৰু যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছ আছে যিয়ে এই মুহূৰ্তত এই ব্লগটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে ব্লগটো মই আৰম্ভ কৰি দিছোঁ চাই থাকিব সন্তরে পার্বানি দিলে বহে ব্রহ্মাণ্ড তভেদি গোবিন্দরূপে আপোনালোকক যে কৈছিলোঁ নামঘৰ ভাগৰ কথা এয়াই সেই নামঘৰ ভাগ হয় আচলতে আজি এতিয়া ভকতে আৰম্ভণি কৰি দিলে আৰু আজিৰ পৰা মানে চাকি জ্বলাব পৰা হ'ব আৰু ইয়াতে আৰু এতিয়া সেই কাৰ্য কৰি মেলি আচলতে ভকতে এতিয়া চাহ খাবলৈ বহিছে আৰু চাহ খাই উঠি আচলতে বাকী যিখিনি কৰ্ম কৰিবলগীয়া আছে সেইখিনিও কৰা হ'ব কৰ্ম মানে কি আৰু ধৰক নাম কীৰ্তন নাম ল'ব আৰু এইফালে চাই দিয়ক বৰ্তা এইফালে চাই দিয়ক এতিয়া বুজি পালো মই নেকি Bye.
কেন কা হসে কই দিও কেন কা হসে খা বলে ভালো আছে ন টেস্টি হসে একদম ন সব বয়স নিষ্ঠা অকল গার্লস নিষ্ঠা হয় নিষ্ঠা করলো পাইছে স্যার গরম এটা উঠেছে কিবা লাগে দুবু খাইছানে কেনেকুৱা লাগিছে কোৱা খাব টেষ্টি হৈছে নে কেনেকুৱা হৈছে ধুনীয়া হৈছে পকোৰাটো বেছি ভাল লাগিছে ন পকোৰাটো অঁ সঁচাকে বহুত মানে টেষ্টি হয় খাবলৈ অঁ কচু ঔটেঙা একেলগে পাইছে মাহি হয় কি পালে চাম ঔটেঙা কচু সেইকাৰণে কৈছো আকৌ একেলগে বোলে চাই দিয়ক এয়া এতিয়া আহিছোঁ আমি মা মই আচলতে ছট পূজাত চাকি জ্বলাবৰ কাৰণে ছট পূজাটো আপোনালোকে জানেই নদী পাৰতে আচলতে নিয়মবিলাক কৰা হয় কিন্তু নদী পাৰত যিহেতু এবাৰ যাব দিয়া নাই চ' ঘৰতে নিয়মবিলাক কৰা হৈছে আৰু তাকে এতিয়া আপোনালোকক অলপ দেখুৱাওঁ বোলো কেনেকুৱা কি পৰিৱেশ ছট পূজাৰ তাকে এতিয়া চাকি জ্বলাব লৈছোঁ আৰু কেইটা বজাত কৰিলা আৰু এইগৰাকী সেইগৰাকী ধাই যিয়ে আমাৰ দুগুৰাৰ নিষ্ঠাক মালিচ কৰিছিলে আৰু তেখেতৰে ঘৰ এয়া আৰু তেখেতৰ ঘৰতে আচলতে এই পূজাভাগ কৰা হৈছে আৰু কেতিয়াবা যদি আহিব নোৱাৰোঁ তেতিয়া তেওঁক কিবা এটা মাননি দি দিওঁ আৰু তেওঁ আমাৰ নিয়মখিনি কৰি দিয়ে আৰু ইয়াতে থৈ দিছে ন পিঠা বনাই আছে আৰু এয়া চাওক ঠেকুৱা বনাই আছে আচলতে ছট পূজা মেইন প্ৰসাদটো এয়াই হয় ঠেকুৱা আপোনালোকে খাই ভাল পায় নাই আটা আৰু আটা মঠি মেলি এনেকৈ শ্বেপ দি মেলি আচলতে তেলত ফ্ৰাই কৰি দিয়ে বহুত ভাল লাগে খাই আপোনালোকে খাই পাইছেনে বাৰু চেনি নে গুড় চেনি দিয়ে চেনি নে গুড় এইবিলাকে মানে কি ৰাতিপুৱা উলিয়াই দিব ন নদীৰ কাষত যিহেতু পূজা কৰিবলৈ যোৱা নাই চ' ইয়াত এয়া দেখিছে ন চোতালতে পুখুৰী এটা খান্দি লৈছে তাৰ ওপৰত এনেকৈ পানী দি দিছে আৰু তাতে আচলতে পূজাভাগ কৰিছে আৰু এয়া চাওক আমি প্ৰসাদ গ্ৰহণ কৰিছোঁ খিচিৰি দিছিলে আচলতে খিচিৰিখিনি বৰ সোৱাদ লগা আছিলে মানে সেইকাৰণে লগত অলপ ঘৰলৈ লৈ আহিলোঁ তাকে ভিডিঅ'টো ভাল পাইছে বুলি ভাবিছোঁ আৰু আৰু যদি ভাল পাইছে প্লিজ লাইক এটা দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছ যিয়ে এই ব্লগটো চাই ভাল পালে ডু ছাবস্ক্ৰাইব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই এণ্ড চি ইউ ইন মাই নেক্সট ব্লগ